হয় খেল জগতত অসমৰ বাবা আকো এটা ভাল খবৰ যে মঙ্গলদৈ এগৰাকী যুৱতীয়ে তেখেতে লাভ কৰিছে ইউনাইটেড ইন্টাৰনেচনেল চেম্পিয়নশ্বিপত তেখেতে দুটাকৈ গোল্ড মেডেল লাভ কৰিবলৈ সক্ষম হৈছে মই পচৰিছো দৰং উদালগুৰি সীমান্তৱৰ্তী এলেকা ভকতপাৰা অঞ্চলত আৰু মই দেখুৱাইছো ভকতপাৰা অঞ্চলৰ ৰাইজৰ যি উৎসাহ উদ্দীপনা মই দেখুৱাইছো এগৰাকী খেলুৱৈ কুঞ্জলতা বড়ো তেখেতে এইবাৰ নেপালত অনুষ্ঠিত হোৱা ইণ্টাৰনেশ্যনেল ইউনাইটেড ইণ্টাৰনেশ্যনেল চেম্পিয়নশ্বিপত তেখেতে দুটা মেডেল লাভ কৰিবলৈ সক্ষম হৈছে আৰু মই দেখুৱাইছো যে ভিডিঅ' জাৰ্জি দেখুৱাব ৰূপমে দেখুৱাব মেডেলকেইটা আমি দেখুৱাইছোঁ এয়া কুঞ্জলতা বড়ো অসমৰ বাবে এক গৌৰৱ লাভলিনাৰ পিছত তেখেতে আকৌ এটা অসমবাসীৰ বাবে এটা ভাল খবৰ কঢ়িয়াই আনিছে আৰু এইগৰাকী দক্ষ খেলুৱৈ মই কৈছোঁ যে এগৰাকী অসমৰ দক্ষ খেলুৱৈ কাবাডী আৰু খোখোত সুনাম কঢ়িয়াই আনিছিল অসমৰ বাবে আৰু তেখেতৰ লগত আমি কথা পাতিম কেনেকুৱা লাগিছে লাভলিনাৰ পিছত অসমবাসীৰ বাবে এটা গৌৰৱ কঢ়িয়াই আনিছে আপুনি জয় জয়তে মই বিটিয়াৰবাসী তথা অসমবাসী ৰাইজলৈ মই আন্তৰিক শুভেচ্ছা অভিনন্দন জনাইছোঁ আজি মই নিজকে বহুত গৌৰৱ অনুভূত হৈছোঁ কাৰণ মই ভবাই নাছিলোঁ এনেকৈ আজি দুটা গ'ল্ড মেডেল আনিব পাৰিম বুলি মোৰ প্ৰেক্টিছো হোৱা নাছিলে ক'ভিডৰ কাৰণে তথাপি মই মনেৰে বলেৰে চেষ্টা কৰি আজি ভকতপুৰীয়া ৰাইজ বা অসম বিটিয়াৰত মই গ'ল্ড মেডেল আনিবলৈ মই পাই বহুত নিজকে মানে সুখী হৈছোঁ কিমানখন দেশে অংশগ্ৰহণ কৰিছিল কিমানখন দেশে পাঁচখন অংশগ্ৰহণ কৰিছিলে আমি ইণ্ডিয়াৰ পৰা 236 জন গৈছিলে ইণ্ডিয়াৰ পৰা অসমৰ পৰা 19 জন গৈছিলে বাকীবোৰে কিবা মেডেল পাইছে আপোনাৰ অসম পাইছে ব্ৰঞ্জ পাইছে কিছুমানে আৰু কিছুমানে চিলভাৰ পাইছে বাকী গোৱালপাৰাৰ এজনীয়ে 3টা মেডেল পাইছে শাহিনা বেগম আৰু মই 2টা পাইছোঁ এতিয়া কেনেকুৱা এটা অনুভৱ হৈছে এতিয়া আপোনাৰ বহুত ভাল লাগিছে আজি ৰাইজে যি এনেকৈ মোক আদৰি আনিছে মই মানে ভাষাৰে তুলনা কৰিব নোৱাৰি পৰৱৰ্তী সময়ত কি কেনেধৰণৰ চিন্তা চৰ্চা কৰিম মই এনে হংকঙক অক্টোবৰ মাহত যাম হংকঙত ইণ্টাৰনেশ্যনেল খেলিবলৈ আৰু 22 চনৰ মে' মাহত মই জাপানত ৱৰ্ল্ড মিট খেলিবলৈ যাম সেইকাৰণে এতিয়া প্ৰেক্টিছৰ প্ৰয়োজন মই প্ৰেক্টিচ কৰিম এতিয়া ৱৰ্ল্ডৰ খেলা হ'ব যেতিয়া প্ৰেক্টিচ কৰিবই লাগিব মানে গ'ল্ড মেডেল আনিব পাৰিম বুলি মই আশা কৰিছোঁ ৰাইজে মোক আশীৰ্বাদ দিব গতিকে মই আজি এইখন মঞ্চত মই এটা হ'লেও মানে গ'ল্ড মেডেল আনিম আৰু হয় শুভেচ্ছা থাকিল কি ক'ব দৰংবাসী মঙ্গলদৈবাসী অসমবাসী হিচাপে আমি সঁচাই গৌৰৱ কৰোঁ ফাৰ্ষ্ট অফ অল বিগ কংগ্ৰেচুলেশ্যন টু মিছেছ কুঞ্জলতা বড়ো একচুৱেলি কুঞ্জলতা বড়োক লৈ আমি ভকতপুৰাবাসী ৰাইজ যথেষ্ট আশাবাদী আছিলোঁ আৰু আমি আশা কৰা ধৰণে আজি তেখেতে ইণ্টাৰনেশ্যনেল লেভেলত পাৰ্টিচিপেশ্যন কৰি আমাৰ দেশ আমাৰ ৰাজ্য আমাৰ অঞ্চলৰ বাবে গৌৰৱ কঢ়িয়াই আনিছে তেখেতৰ এই যিটো নেকি সফলতা এই সফলতাক আমি ভকতপুৰাবাসী ৰাইজ হিচাপে তেখেতক আমি সন্মান দিছোঁ আৰু তেখেতৰ এই সফলতাত আমি যথেষ্ট মানে আনন্দ পাইছোঁ